Hi everyone, Daisy this side. Welcome back to my channel. So আজি ভিডিওটোত মই এটা পাৰ্সৰ মেকওভাৰ দেখাম বহুত বস্তুৰ আমি যেনেকৈ মেকওভাৰ কৰো সো আজি পাৰ্স এটাৰ মেকওভাৰ কৰিম সো এটো এটা ৰেড পাৰ্স হয় কালাৰটো বিৰাট ধুনিয়া সলিড কালাৰ একদম প্লেন বেক সাইড আৰু ফ্ৰন্ট সাইড আপোনালোকে দেখিলে সো একদম প্লেন সলিড কালাৰৰ এটা পাৰ্স হয় এণ্ড পুৰণা হয় পাৰ্সটো সো সেইকাৰণে ভাবিলো নিউ লুক এটা দিও সো এতিয়া আছে মোৰ লগত এখিনি লেস যিখিনি মই ইউজ কৰিছিলো এণ্ড ৰৈ গ'ল সো ভাবিছো ইয়াৰ লগতে কিবা এটা কৰো ডিজাইন এটা দিও সো ভাল লাগিব যেহেতু ৰেডৰ লগত হোৱাইট ধুনিয়া কম্বিনেশ্যন এটা হয় সো এনেকুৱাকে আপোনালোকে ইউজ কৰিব পাৰে যিবোৰ ৰৈ যোৱা লেস হওক বা আপোনালোকে কিনিও কিবা এটা যদি ডিজাইন কৰিব বিচাৰে তেনেকে ডিজাইন কৰিব পাৰে সো এটো ধৰি লওক কিছুমান বহু বেগস যিবিলাক আপোনালোকে দেখে বহুত কিবা কিবি লগোৱা লেসেস সো এনেকুৱা ধৰণৰকে আপোনালোকে ঢেৰ লেস লগায়ো এটা ক্ৰিয়েট কৰিব পাৰে নিউ লুক এটা ক্ৰিয়েট কৰিব পাৰে পাৰ্স বিলাকত সো চাও এতিয়া মই এই লেসখিনি কেনেকৈ ইউজ কৰো যেহেতু ফ্লাৱাৰ প্যাটাৰ্নত হয় যদি বহুত থাকা হেতেন কিবা এনেকুৱা ৰেপ কৰি দিলো হেতেন গুটে পাৰ্সটো হেতু এটা হোৱাইট কালাৰ পাৰ্স টাইপ দেখা গল হেতেন সো যেহেতু এতিয়া কম আছে সো চাও কেনেকুৱাকে দিও সো ফাইনালি মই ডিসাইড কৰিলো যে এনেকুৱা প্যাটাৰ্নত দিম সো কাটি ললো মই ফাৰ্ষ্টত ধুনিয়াকে যেহেতু অকমান অ্যাটাচড আছে ফ্লাৱাৰ গিটা ইটোৰ পৰা হিটোৰ লগত সো ধুনিয়াকে কাটিং কৰি লব লাগিব এণ্ড কাটিং কৰাৰ পিছত মই জাস্ট আঠা দি প্লেস কৰিম সো আঠা দি প্লেস কৰাৰ পিছত এটা পাৰ্ট মই প্লেস কৰিলো ফেভিকল মই ইউজ কৰিছো ধুনিয়াকে আঠা লাগি যাব যেহেতু সো আঠাখিনি লগোৱাৰ পিছত মোৰ বেগটোৰ লুকটো এনেকুৱা হৈছে ধুনিয়াকে লাগি যাব গ্লু গানো আপোনালোকে ইউজ কৰিব পাৰে বাট মোৰ তাত अवेलेबल নাছিলে সো সেই কাৰণে মই ফেভিকল ইউজ কৰিছো ধুনিয়াকে এনেকে লগাই দিয়া পিছত এটা বিৰাট ধুনিয়া লুক এটা দিছে বিৰাট প্ৰিটি লুক এটা দিছে মই ড্ৰাই হবলে এৰি দিলো সো ধুনিয়াকে ড্ৰাই হল এণ্ড দেন লুকটো জাস্ট সিম্পল কিনো কৰিলো অকল লেসখিনি লগালো সো এনেকুৱাকৈ এটা মানে পাৰ্স যেটো পুৰণা আসলে ইউজ ইমান নকৰো মানে নকৰো বুলিয়ে ক'ব পাৰে এটা জাস্ট লেস এড কৰি দিওতে ইমান ধুনিয়া মৰম লগা লুক এটা নিউ লুক এটা ক্ৰিয়েট হৈ গ'ল সো এনেকুৱা লেসবোৰ থাকিলে আপোনালোকে পেলাই নিদিব ৰিউজ কৰিবলৈ ট্ৰাই কৰিব বা কেতিয়াবা আপোনালোকে ডেকৰ পাৰপাছত ইউজ কৰিব কিছুমান বটলত DIY কৰি ধুনিয়াকে লগাব পাৰে সো ডিফাৰেন্ট ওয়েজ আছে য'ত আপোনালোকে ইউজ কৰিব পাৰে বাট জাস্ট অকমান ধুনিয়াকে চাই আপোনালোকে জানিব লাগিব কেনেকৈ কৰিব পাৰি So, eto mor bag ready hoy gol kenekwa lagile apnaloke janabo jodi bhal lagile please do like share comment and do subscribe to my channel and hit the bell button so that notifications pro apnaloke pai thake so enekwa bag to apnaloke dekhile ebar ako dekhai diu and open o dhunia ke ma kori dekhai diu simple iku nai enekwa ke ase simple so chain o ase apnaloke sabo pare and birat morom lagise moto white ba red mekhela sador ba eneko white attires ba red attires jiblak traditional hebilak logot lale birat morom lagibo apnaloke eneko try koribo pare jodi eneko dhorilok kiba use kora lace thaki goise ba eneko dhornor ke ba use nokra bag eneke recreate koribo kapur ba eneko dhornor to ami recreate koriye thaku ba new designs diye thaku mix and match koriye thaku eneko purse bilakotu eneko ke অকমান কিবা কিবি এড কৰি পুৰণা বা ইউজ নকৰা বা ৰখি যোৱা অকমান নিউ লুক দিব পাৰে নতুন কে ষ্টাইল কৰিব পাৰে সো এটোৱে আছিল সো থ্যাঙ্কস ফৰ ওয়াচিং দ্য ভিডিও এন্ড নেক্সট ভিডিওত আমি আকৌ লগ পাম টিল দেন টেক কেয়াৰ এন্ড বাই বাই